মই একো ক'ব নোৱাৰোঁ এতিয়া, মই প্লিজ নকওঁ, মই একো নকওঁ। অঁ হয়, অপহৰণ কৰি লৈ গৈছিলে। তেওঁ কি কৈছিল? তেতিয়া চিনাকি হৈছে, সি বোলে ডক্টৰ অভিজিৎ শৰ্মা বুলি চিনাকি দিছে, ডক্টৰ অভিজিৎ শৰ্মা। আৰু আৰু কৈছে ডেপুটি জেনেৰেল কমাণ্ডিং অফিচাৰ বুলি কৈছে। তাৰ পাছত কি হ'ল? মেছেজো তেনেকে চিনাকি হ'ল, চিনাকি হ'ল। তাৰপিছত সেই মানে এৰিলে। তেওঁ হয় কোনো? তেওঁৰ আইডেণ্টিটিটো এতিয়ালৈকে আমি সোধপোছ কৰি কালি পৰা উলিয়াব পাৰে। তেওঁ এবাৰ কয় মই অৰিন্দম শৰ্মা, এবাৰ কয় অভিনেশ শৰ্মা, এবাৰ কয় এম শৰ্মা। এতিয়ালৈকে তেওঁ আইডেণ্টিটি উলিয়াব পাৰে নে ঘৰ ক'ত উলিয়াব পাৰে? তেওঁৰ লগত চিনাকি হৈ পেলাই তেওঁ নিজকে ডক্টৰ বুলি চিনাকি হ'ল পলি গগৈ। তেওঁ দুটা বাচ্চা আছে, নাজানে, কোনেও নাজানে। এতিয়া হয়তো আপুনি ভাবিছে প্ৰকৃততে কেছটো কি, তেন্তে শুনক। তাৰপিছত মিছেছ মিছেছৰ মানে কি কয় বায়েকৰ মানে মাজু বায়েকৰ মানে গাঁও হ'ল, খবৰ ক'বলৈ যাওঁ বুলি ক'লে। মই মিছেছৰ বোলো যাবা আৰু, এতিয়া কৰোণা সময়ত বোলো কৈছোঁ আৰু বাচ্চাকেইটা নিব নালাগে। ডাঙৰ বায়েকৰ ঘৰৰ যেতিয়া আহিছে মানুহটো খাপ পিটি আছিলে বুলি কৈছে, ৰাস্তাত খাপ পিটি থাকোঁতে বলপূৰ্বকভাৱে গাড়ীত উঠাই দিলে আৰু মানে কি হ'ল আনকনচিয়াছ কৰি পেলালে। কি হৈছে ক'ব নোৱাৰে মানে, ল'ৰা ছোৱালীবিলাক উঠাই আনিলে, উঠাই আনি পিনি মানে ক'লে আনিলে। তাৰপিছত মেছেজে ক'ব নোৱাৰে। এইখন গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয় আৰু এইখন গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়তে কয়দী ৰোগীৰ চিকিৎসা কোঠাৰ বিচনাত ভৰিত আৰক্ষীয়ে লগাই দিয়া এইডাল লৈ শুই আছে এইগৰাকী ব্যক্তি। কিন্তু চিকিৎসালয়ৰ বিচনাত শুই থকা এই ব্যক্তিগৰাকীৰ কৰ্মকাণ্ডৰ কথা শুনিলে আচৰিত হ'ব আপুনি, কিয়নো এওঁ এগৰাকী মুন্না ভাই। নিজকে এগৰাকী চিকিৎসক বুলি কৈ পলুৱাই নিছিল এইগৰাকী নাৰ্ছক। প্ৰথম অৱস্থাত এইগৰাকী মুন্না ভাই গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত শাৰীৰিক অসুস্থতাৰ বাবে চিকিৎসা কৰিবলৈ আহি প্ৰেমত পেলাইছিল এইগৰাকী নাৰ্ছক। পিছত মুন্না ভাইৰ প্ৰেমত মতলীয়া হৈ পলায়ন কৰিছিল দুয়োগৰাকী আৰু অৱশেষত স্বামীৰ এজাহাৰৰ ভিত্তিত গোলাঘাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এইগৰাকী ভুৱা চিকিৎসক আৰু উদ্ধাৰ কৰিছে প্ৰেমত পৰা নাৰ্ছগৰাকীক। বৰ্তমান গোলাঘাট আৰক্ষী বিপাঙত পৰিছে ভুৱা চিকিৎসকগৰাকীক লৈ, কাৰণ ৰঙাঘৰৰ আলহী হোৱাৰ ভয়ত ভুৱা চিকিৎসকগৰাকীয়ে আৰক্ষীকো বিপাঙত পেলাইছে। আৰক্ষীয়ে ভুৱা চিকিৎসকৰ নামটোৱেই সঠিকভাৱে জানিব পৰা নাই বৰ্তমানলৈকে। ভুৱা চিকিৎসকগৰাকীয়ে কেতিয়াবা যদি নিজকে অৰিন্দম শৰ্মা, কেতিয়াবা আকৌ পৰিচয় দিয়ে অভিনাশ শৰ্মা বুলি, কেতিয়াবা আকৌ এম শৰ্মা বুলিও কয় আৰক্ষীৰ আগত। আৰু ইয়াকে লৈ এতিয়া বিপাঙত পৰিছে আৰক্ষীও। সঠিক ঠিকনা বৰ্তমানলৈকে জানিব পৰা নাই গোলাঘাট আৰক্ষীয়ে। ভুৱা চিকিৎসকগৰাকী বৰ্তমানেও অসুস্থতাৰ গইনালৈ চিকিৎসাধীন হৈ আছে গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত। কিন্তু এইগৰাকী ভুৱা চিকিৎসকে বিভিন্ন সময়ত অদ্ভুত কৰ্মৰে বিভিন্নজনক আহিছিল লুটি। পূৰ্বেও এইগৰাকী মুন্না ভাইৰ বিৰুদ্ধে গোলাঘাট আৰক্ষী থানাত আছে গোচৰ। নিজকে হিমন্ত বিশ্ব শৰ্মা আৰু স্বাস্থ্য বিভাগৰ লগত ভাল সম্বন্ধ থকা বুলি কৈ গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ অধীক্ষক উত্তম দত্তক পদোন্নতিৰ বাবে ধন দাবী কৰিছিল ভুৱা চিকিৎসকগৰাকীয়ে। নাম নাৰ্ছ আমাৰ পেইং কেবিনৰ হেৰিয়াত থাকে, ইনচাৰ্জ যিগৰাকী কুশল কোঁৱৰ হস্পিটেলৰ পলি। তাৰপিছত তেওঁ হস্পিটেলত তেওঁ পেইং কেবিনত দিন থাকোঁতে তেওঁলোকক ইণ্ট্ৰডিউচ হ'ল, হৈ পেলাই তেওঁৰ লগত সম্পৰ্ক আহিল। সম্পৰ্ক হৈ ফোনত যোগাযোগ কৰি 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 যোৱাকালি তেওঁলোক পলাই গৈছিলে নাৰ্ছগৰাকীয়ে। পলাই যোৱাৰ পিছত গিৰিয়েকৰ তেখেতৰ হাজবেণ্ডে কেছ দিলে। কেছ দিয়াৰ ক্ষেত্ৰত আমি তেওঁক পালোগৈ একেলগে হাতে লোতে, কিন্তু তেওঁৰে কেছে আগতে এটা ধন দাবীৰ কেছ চলি আছিল ছুপাৰিণ্টেণ্ডৰ। আমি সেই মানুহজনক আজি 3 মাহ ধৰি বিচাৰিছিলোঁ, পোৱা নাছিলোঁ। এই হস্পিটেল ছুপাৰিণ্টেণ্ট যিজন আছিল উত্তম দত্ত, তেওঁক পইচা দাবী কৰিছিল। তেওঁৰ কিবা তেওঁৰ ডাঙৰ হাত থকা মানুহ, তেওঁক মানে ষ্টে বা প্ৰমোশ্যনৰ ক্ষেত্ৰত কাম কৰি দিম বুলি পইচা ডিমাণ্ড কৰিছিল। তেতিয়া তেওঁ এটা কেছ দিছিল, সেই কেছটোৰ পৰাই আমি বিচাৰি ফুৰিছিলোঁ। উল্লেখযোগ্য যে গোলাঘাট আৰক্ষীয়ে এইগৰাকী বহুৰূপী ভুৱা মুন্না ভাইৰ বিৰুদ্ধে ইতিমধ্যে আৰম্ভ কৰি দিছে তদন্ত। ব্যুৰো ৰিপৰ্ট, মাই নিউজ এনী।